এ আৰ ডি এফ দলত খুবৰ বহিঃ্ৰকাশ ঘটিছে যিহেতু কিছুদিন পূৰ্বে এ আৰ ডি এফ দলৰ জিলা সভাপতি হিচাপে নিৰ্বাচিত হৈছিল মতিউৰ ৰহমান দুবাৰকৈ দলৰ পৰা নিলম্বিত হোৱা মতিউৰ ৰহমানক জিলা সভাপতি হিচাপে নিৰ্বাচন কৰাৰ পিছতেই ঢিঙৰ ঢিং সমষ্টিৰ ধুপগুৰি পথাৰত খুবৰ বহিঃপ্ৰকাশ ঘটিছে আৰু আজি প্ৰায় সহস্ৰাধিক এ আৰ ডি এফ দলৰ নেতা কৰ্মীয়ে দলটোৰ পৰা পদত্যাগ কৰিছে তেওঁলোকে যেতিয়া সভা অনুষ্ঠিত কৰিছে আৰু এই সভা অনুষ্ঠিত কৰি পেলাই তেওঁলোকে দলৰ পৰা পদত্যাগ কৰিছে বিগত যিটো বিধানসভা নিৰ্বাচন বিধানসভা নিৰ্বাচনত পুতৌজনক পুতৌজনক তেওঁলোকে প্ৰদৰ্শন কৰিছিলে আৰু পৰৱৰ্তী পৰ্যায়ত ইয়াত বাদল চৌধুৰীয়ে কিছু পৰিমাণে দলটোৰ সাংগঠনিক ভেটি কিছু পৰিমাণে শক্তিশালী কৰিছিলে যদিও তেতিয়াৰ যিজন সভাপতি আছিল বাদল চৌধুৰী বাদল চৌধুৰীয়ে কিছু সাংগঠনিক বেছি শক্তিশালী কৰিছিলে কিন্তু পৰৱৰ্তী সময়ত দেখা গৈছে যে যেতিয়াই মতিউবুৰ ৰহমানক দুবাৰকৈ দলৰ পৰা নিলম্বিত হোৱা মতিবুৰ ৰহমান দল বগৰাৰ ৰাজনীতিত হৃদহস্ত মতিউৰ ৰহমানক আনি পেলাই সভাপতি এ আই ডি এফ দলৰ সভাপতি জিলা সভাপতিত অধিষ্ঠিত কৰাৰ পিছতেই ইয়াত খুবৰ ব্ৰহী প্ৰকাশ ঘটে আৰু লগে লগে ইয়াৰ পৰা সহস্ৰাধিক লোকে দলত্যাগ কৰে আৰু এই দলত্যাগ ভৱিষ্যতলৈ অব্যাহত থাকিব এই সংক্ৰান্তত মোৰ লগত কিছু এ আই ডা আমি দল ত্যাগ কৰাৰ কাৰণ হ'ল যোৱা চাৰি তাৰিখে আমাৰ নগাঁও ডিষ্ট্ৰিক্ট কিয় ইউ ডি এফ দলৰ কমিটি গঠন আছিল কেন্দুগুৰি স্কুলত তাত আমাৰ বাদল বদ্ৰুদ্ৰজা চৌধুৰী চাহাব যোৱা দহ বছৰ ধৰি তেওঁ আমাৰ সমষ্টিৰ সভাপতি হিচাপে ডিষ্ট্ৰিক্টৰ সভাপতি হিচাপে কাম চলাই নিছে তেওঁৰ লগত আমি কাম কৰিছিলোঁ আৰু গোটেই মানুহ আমাৰ কৰ্মী তেওঁৰেই ছাপোৰ্টাৰ আছিল কিন্তু দলগাঁৱৰ এম এল এ মজিবুৰ ৰহমান চাহাবে তেওঁত অবজাৰ্ভাৰ হিচাপে দলে পঠাইছিল কিন্তু তেওঁ প্ৰচনামূলকভাৱে তাত মতিউৰ ৰহমান চাহাবৰ গোটেই মানুহ ছাপৰ্টাৰ বুলি ৰিপৰ্ট দিয়াত তেখেতক সভাপতি নিৰ্বাচন কৰে দলে যাৰ প্ৰতি আমি ক্ষুব্ধ হৈ আজি গোটেই সমষ্টিৰ বিভিন্ন পঞ্চায়তৰ বিভিন্ন বিষয়ববীয়াসকল সমষ্টি বিষয়ববীয়াসকল একত্ৰিত হৈ আমি দলৰ

এতিয়াও বেকআপ অৱস্থাত আছে এইটো ডিষ্ট্ৰিক্ট কমিটিৰ পৰা ষ্টেট কমিটিৰ সব চেণ্ট্ৰেল কমিটি একেবাৰে গ্ৰাছ ৰ'টলৈকে আমি এইটোৱেই জানো এতিয়ালৈকে কোনো চেণ্ট্ৰেল কমিটিৰ স্পষ্ট তেনেকুৱা বয়ান অহা নাই বা আমাৰ ইনফৰ্মেশ্যনত পৰা নাই তেনে অৱস্থাত তেওঁক কি কলা কৌশলত মানে মেকিং কৰি পেলাই সেই সভাত সাধাৰণ সভাত তেওঁক উপস্থিত কৰাই দুই এজনৰ মানুহৰ ব্যক্তি স্বাৰ্থত প্ৰলোপন দি পেলাই এই দলগাঁৱৰ এম এল এ মজিবুৰ ৰহমানে এটা হুৰস্থলীয়াৰ পৰিৱেশৰ সৃষ্টি কৰি তেওঁৰ নাম কোনো প্ৰস্তাৱ হোৱা আমি আগত বহি আছোঁ কোনো শুনা নাই কিন্তু তেওঁৰ নাম এক নম্বৰত লিখাই এনে এটা বেমেজেলি সৃষ্টি কৰি যি ৰিপৰ্ট তেওঁ চেণ্ট্ৰেল কমিটিত দিছে মিছা তাৰ বাবে আমি ৰাইজ কৰ্মীসকল ইউ ডি এফৰ খুবেই ক্ষুব্ধ আমি সেইভাৱে পুনৰ বিবেচনা কৰিবৰ কাৰণে চেণ্ট্ৰেল কমিটিক আমি আজি এই ব্যৱস্থাৰ যোগেদি আমি অৱগত সভাত আমি এই সিদ্ধান্ত গ্ৰহণ কৰিছো যে সমাজৰ ছবি কৰ্মীয়ে পত্যাগ কৰিছো যেতিয়ালৈকে পুনৰ বিবেচনা নকৰে তেতিয়ালৈকে আমাৰো পুনৰ বিবেচনা নহয় আমাৰ সিদ্ধান্ত আজি প্ৰায় হাজাৰ কৰ্মীয়ে আমি একেলগে পত্যাগ কৰিলোঁ হেৰি ডিং সমষ্টিৰ পৰাই এই যিটো হেৰি কাৰ্তি স্বাৰ্থত মুজিবুৰ ৰহমানে কি এই কৰিলে আমি হয়তো এইটো বুজিব পৰা নাই এনেকুৱা ব্যক্তিৰ স্বাৰ্থত দলৰ সিদ্ধান্ত ল'ব নালাগে দ্বিতীয় কথা হৈছে আমি বদৰদে দা চৌধুৰী হিচাপে চালোঁ যদিও তেওঁ দলৰ যিকোনো পাঁচজন মানুহৰ হবতে যিজন বহিষ্কাৰ তেওঁক বাদ দি পেলাই যিকোনো মানুহক যদি দলে নিৰ্ধাৰণ কৰিলে সভাপতি হিচাপে নিৰ্বাচন কৰিলেহেঁতেন তেতিয়াহ'লে হয়তো আমি এইটো মানি ল'ব পাৰিলোঁ হয় কি ক'ব আপুনি মই এইটোৱেই ক'ব বিচাৰিছোঁ দলৰ এটা নীতি সংবিধান থাকে নীতি থাকে সেই নীতি নিৰ্ধাৰণ কমিটিয়ে নীতি নিৰ্ধাৰণ কৰে মতিবুৰ ৰহমান দুবাৰকৈ চাহ দুবাৰকৈ নিলম্বিত হোৱাৰ পিছত ষ্টিল নাও আমি জনাত যিদিনালৈকে নিযুক্তি দিছে সেইদিনাৰ পৰা তেখেত দলৰ মানুহ হৈ গৈছে সেইটো বেলেগ এটা কিন্তু সাধাৰণ সভা চলি থকা অৱস্থালৈকে যিদিন অনুষ্ঠিত হৈছে সেইদিনলৈকে তেখেত নিলম্বিত হৈ আছিল দলৰ তৰফৰ পৰা কোনোদিনেই কোনো ধৰণৰ মৌখিক বা ৰিটাৰ্ণ কোনোধৰণেই ইনষ্ট্ৰাকশ্যন দিয়া নাছিল তেওঁৰ যিটো তদন্ত কমিটি দিছিলো কোনো প্ৰতিবেদন প্ৰকাশ হোৱা নাছিল আমি চবেই জানো নিলম্বিত আনকি আমি এইটো অভিযোগ লোৱা নিলম্বিত তেনে এজন ব্যক্তিক আমাৰ দলৰ নগাঁও জিলা কমিটিৰ সভাপতি দিয়াত আমি ছবি ক্ষুব্ধ তেখেতৰ বাহিৰে যিকোনো এজনক দলৰ নিষ্ঠাবান কৰ্মীক দলৰ সভাপতি দিলে আমি নতুন সুখী হ'ম আৰু জনসাধাৰণেও আমাৰ নীতিত আল্পুত হৈ দলটোৰ প্ৰতি সক্ৰিয়ভাৱে আমাক কৰ্মী নেতৃবৃন্দক সহযোগ কৰিব সেই আশাত আমি আপোনালোকৰ মাধ্যমৰ যোগেদি আমাৰ দলৰ সুপ্ৰিম শীৰ্ষ নেতৃবৃন্দক এই ঘটনাৰ পুনৰাই অৱগত কৰাইছোঁ আশা কৰোঁ আমাৰ দলৰ সুপ্ৰিমো ইয়াৰ তদন্ত মৰ্মে বিহিত ব্যৱস্থা কৰি আমাক সুখী কৰিব নিশ্চয় কৰিছোঁ আমি সমজোৱা সভাত আজি সমজোৱা সভাত আলো ছবিৰ আলোচনাত হাণ্ড্ৰেড পাৰ্চেণ্ট মানুহৰ মতামত এইটোৱেই আছিল আৰু সেইমতে সভাপতিয়ে প্ৰস্তাৱ গ্ৰহণ কৰাত আমি স্বাক্ষৰ প্ৰদান কৰি আমি সমুজা পদত্যাগ পদত্যাগ কৰিছোঁ হয় এ আৰ ডি এফ দলৰ পৰা পদত্যাগ কৰিছে সহস্ৰাধিক লোকে আৰু তেওঁলোকৰ এটাই দাবী যে মতিয়ৌৰাহ্মণক যিজনক নেকি দুবাৰকৈ নিলম্বিত কৰা হৈছিলে এ আৰ ডি এফ দলৰ পৰা তেওঁক পুনৰ জিলা সভাপতি নগাঁও জিলা সভাপতি পদত অধিষ্ঠিত কৰাত তেওঁলোক ক্ষুব্ধ হৈ পেলাই আজি তেওঁলোকে পদত্যাগ কৰে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ